হয় যেহেতু এক প্রকার যেহেতু এক চেলেঞ্জ কৰাৰ পিছতে এতিয়া চাৰিওফালে দেখিবলৈ পোৱা গৈছে যে নাকা চেকিং দেখিবলৈ পোৱা গৈছে আৰু গুৱাহাটী মহানগৰীত বিয়লি ভাগৰ লোহাৰ লগে লগে এই নাকা চেকিং যিহেতু দেখিবলৈ পোৱা গৈছে আৰু গুৱাহাটী মহানগৰী চাব যায় গুৱাহাটী মহানগৰীৰ লগতে আন আন যিবোৰ প্ৰান্ত আছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত এনেদৰে নাকা চেকিং বা চেকিঙৰ ব্যৱস্থা কৰা দেখিবলৈ পোৱা গৈছে এক প্ৰকাৰ গৃহ বিভাগত জোকাৰণি সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে আলফাৰ সেনাধ্যক্ষ পৰেশ বৰুৱা আৰু যি ডি জি পিগৰাকীয়ে যি আচলতে চেলেঞ্জৰ পিছতে এনেধৰণৰ গৃহ বিভাগৰ তৎপৰতা দেখিবলৈ পোৱা গৈছে আৰু গুৱাহাটী মহানগৰীত যদি চাব যায় বিয়লি ভাগৰ হোৱাৰ লগে লগে প্ৰায় স্থানসমূহ কাহিলিপাৰা হওক বা উলুবাৰী হওক বা আন আন স্থানসমূহতেই নাকা চেকিং দেখিবলৈ পোৱা যায় আৰু বিশেষকৈ ক'ব বিচাৰিম যে যোৱা দেওবাৰৰ পৰা এই নাকা চেকিং যি ব্যৱস্থা এই ব্যৱস্থা অধিক তৎপৰ হোৱা বা কঠোৰ হোৱা দেখিবলৈ পোৱা গৈছে আৰু বিশেষকৈ কালিৰ দিনটোত তিনিজনকৈ আলফা কেডাৰ যিটো গ্ৰেপ্তাৰ হ'ল বা আলফা সদস্য গ্ৰেপ্তাৰ হ'ল সেই আলফাৰ লিংক বেংকজন গ্ৰেপ্তাৰ হোৱাৰ পিছতেই অধিক তৎপৰ হোৱা দেখিবলৈ পোৱা গৈছে আৰু কালি যি আচলতে দুপৰীয়া ভাগত যি তিনিজন লিংকমেন আচলতে গ্ৰেপ্তাৰ হোৱাৰ পিছতেই বিভিন্ন স্থানত গুৱাহাটী বিভিন্ন স্থানত নাকা চেকিং কৰা হৈছে বা তালাচী অভিযান কৰা হৈছে হয়তো আচলতে এনেধৰণৰ তালাচী অভিযান বিশেষকৈ 26 জানুৱাৰী বা 15 আগষ্টত দেখিবলৈ পোৱা যায় কিন্তু কালিৰ দিনটোত গুৱাহাটী মহানগৰীৰ বিভিন্ন স্থানত এই তালাচী অভিযান দেখিবলৈ পোৱা গৈছে আৰু বিশেষকৈ যিজন অধিকাৰী নামৰ লোকক গ্ৰেপ্তাৰ যুৱকক গ্ৰেপ্তাৰ কৰা হৈছে তেওঁ যিহেতু আলফাৰ লিংকমেনৰ লগত জড়িত হৈ আছিল বা আলফাৰ লগত উত্তৰপুতভাৱে জড়িত হৈ আছিল আৰু বিশেষকৈ সদস্য ভৰ্তি প্ৰক্ৰিয়াত তেওঁ উত্তৰপুতভাৱে জড়িত থকাৰ কথা ইতিমধ্যে আৰক্ষীয়ে স্পষ্টকৈ প্ৰকাশ কৰিছে তাৰপিছতে আচলতে আৰক্ষীয়ে অধিক তৎপৰ হোৱা দেখিবলৈ পোৱা গৈছে আৰু এই তিনিজন যি আলফা কেডাৰক গ্ৰেপ্তাৰ কৰিছে তেওঁলোকৰ মূল উদ্দেশ্য কি আছিলে আচলতে তেওঁলোকৰ পৰা এটা পিষ্টল লাভ কৰিছে আৰু পিষ্টলটো লাভ কৰাৰ ইয়াৰ উদ্দেশ্য কি আছিলে এই বিষয়ে জানিবলৈ যিহেতু তেওঁলোকৰ জিম্মাত ৰখা হৈছে আৰু জিম্মা সময়ছোৱাত আচলতে এই যিটো এই তেওঁলোকৰ মটিভ কি আছিলে বা তেওঁলোকে এই তিনিজনৰ লগতে আন কোনোবা ব্যক্তি আছে নেকি তেওঁলোকৰ লগত এই বিষয়ে যিহেতু তেওঁলোকৰ পৰা সোধপোছ অব্যাহত ৰাখিব কিন্তু যিভাগে আচলতে জোকাৰণি সৃষ্টি হৈছে গৃহ বিভাগত জোকাৰণি সৃষ্টি হৈছে ইতিমধ্যেই গৃহ বিভাগৰ ওচৰত যেতিয়া ইনপুট আছে যে আলফাৰ কেইবাজনো সদস্যই যিহেতু অসমত প্ৰৱেশ কৰিছে অসমৰ বিভিন্ন স্থানত প্ৰৱেশ কৰি তেওঁলোকে কুটাঘাত কৰাৰ যিহেতু প্লেনিং কৰিছে বা পৰিকল্পনা কৰিছে এনেধৰণৰ বিভিন্ন ধৰণৰ ইনপুট আছে আৰু অশোক জয়ন্ত আলফা সেনাধ্যক্ষ পৰেশ বৰুৱা যিহেতু বিবৃতি প্ৰকাশ কৰিছিল আৰু বিবৃতি প্ৰকাশ কৰাৰ পিছতেই যি চেলেঞ্জ কৰিছিলে চেলেঞ্জৰ পিছতে অসম আৰক্ষীয়ে বিশেষভাৱে হস্ত মৰা দেখিবলৈ পোৱা গৈছিল আৰু গুৱাহাটী মহানগৰৰ যিবোৰ ৰাজপথ আছে সেই ৰাজপথত যিহেতু অধিক তৎপৰতাৰে চেকিং কৰা দেখিবলৈ পোৱা গৈছিল আৰু কালি বিশেষকৈ কালিৰ দিনজন যিহেতু আলফা সদস্য গ্ৰেপ্তাৰ হোৱাৰ পিছতেই আৰু কটকটীয়াকৈ তোলা হৈছে গুৱাহাটী মহানগৰীৰ সুৰক্ষা ব্যৱস্থা আৰু সুৰক্ষা ব্যৱস্থাৰ লগতেই আন আন দিশসমূহ আচলতে যাতে কোনো ধৰণৰ কুটাঘাতমূলক ঘটনা সংঘটিত নহয় তাৰ প্ৰতি লক্ষ্য ৰাখিও বিশেষ ব্যৱস্থা লোৱা দেখিবলৈ পোৱা গৈছে আৰু আপুনি যদি প্ৰত্যক্ষ কৰে তেন্তে গুৱাহাটী মহানগৰীৰ প্ৰায়কেইটা স্থানতে ইতিমধ্যে যিহেতু বিয়লি ভাগৰে পৰা ইতিমধ্যে নাকা চেকিং ব্যৱস্থা কৰা হৈছে আৰু দুচকীয়া চাৰিচকীয়া বাহন লগতে যি চাৰিচকীয়া বাহনৰ ডিকি আছে সেই ডিকি খোলা হৈছে আৰু লগতে গাড়ীসমূহ চেকিং কৰা হৈছে আৰু কালি যিকেইজন আচলতে আলফা সদস্য গ্ৰেপ্তাৰ হৈছিলে তাৰে অসীম অধিকাৰী নামৰ যিজন লোক আছিলে বা যিজন যুৱক আছিলে সেই যুৱকজন প্ৰত্যক্ষভাৱে আলফাৰ লগত জড়িত আছিলে তেওঁ আলফাৰ যোগদানৰ লগতেই আন আন যিবোৰ প্লেনিং সেই প্লেনিঙৰ লগতো জড়িত থকাৰ কথা এই মুহূৰ্তত জানিব পৰা গৈছে আৰু তাৰ লগতে 2011 বৰ্ষত যি 2021 বৰ্ষত যি চিপাজাৰত যিটো আলফাৰ ঘটনা সংঘটিত হৈছিলে সেই আলফা ঘটনাৰ লগতো জড়িত আছিলে আৰু তাৰে পিছতে যে 4 মাহ জেলত আছিল আৰু জেলত থকা অৱস্থাতে তেওঁ যিহেতু যথেষ্ট আলফা সদস্য লগ পাইছিল আৰু তাৰপিছতে ঘনিষ্ঠতা বৃদ্ধি হৈছিলে কিন্তু সেই তিনিজন লোকৰ আচলতে যি গ্ৰেপ্তাৰ কৰিলে বিবিচি কলনী বা গ্ৰেপ্তাৰ কৰিলে আচলতে তেওঁলোকৰ উদ্দেশ্য কি আছিলে এই বিষয়ে জানিবৰ বাবে আৰক্ষীয়ে ইতিমধ্যে যিহেতু তেওঁলোকক আৰক্ষীৰ জিম্মাত লৈছে যিহেতু সেই আৰক্ষীৰ জিম্মাত লোৱাৰ পিছতে তেওঁলোকৰ সকলো স্পষ্টতা হৈ পৰিব যে আচলতে তেওঁলোকৰ উদ্দেশ্য কি আছিলে কিন্তু তেওঁলোকৰ পৰা যিটো পিষ্টল পোৱা গৈছে .38 পিষ্টল পোৱা গৈছে সেই পিষ্টলৰ পৰা এটা কথা জানিব পাৰি যে হয়তো তেওঁলোকে ক'ৰবাত কুটাঘাতমূলক ঘটনা সংঘটিত কৰাৰ সম্ভাৱনা আছে বা প্লেন তাতে তেওঁলোকে বাহৰ পাতি আছিলে প্লেন কৰিছিলে আচলতে কিহৰূপে ক'ত কৰি কেনেকৈ কি কৰিছিলে এইবোৰ আচলতে আৰক্ষীৰ তদন্ত সেই তদন্ত পোহৰলৈ আহিব কিন্তু কালি যিটো তিনিজনকৈ আলফা সদস্য গ্ৰেপ্তাৰ হোৱাৰ পিছতেই সমগ্ৰ গুৱাহাটী মহানগৰীতে দেখিবলৈ পোৱা গৈছে যে কটকটীয়া নিৰাপত্তা ব্যৱস্থা কৰি তোলা হৈছে খানাপাৰা হওক উলুবাৰী হওক উলুবাৰী যি আৰক্ষী সঞ্চালক প্ৰধান কাৰ্যালয় আছে কাৰ্যালয়ৰ ওচৰতে হওক বা কাহিলিপাৰা যি চতুৰ্থ আৰক্ষী বাহিনীৰ যি সেনা চাউনী আছে তাতো আৰক্ষী অথবা অধিক কটকটীয়া কৰি তোলা হৈছে নিৰাপত্তা ব্যৱস্থা আৰু লগতে স্বাধীনতা দিৱসত যিহেতু ইয়াৰ স্বাধীনতা দিৱস বা গণৰাজ্য দিৱসত এনেধৰণৰ চেকিং দেখিবলৈ পোৱা যায় কিন্তু যিহেতু উজনি অসমতো এনেধৰণৰ ঘটনা কেইবাটাও ঘটনা সংঘটিত হোৱাৰ পিছত লগতে গুৱাহাটী মহানগৰীত কালি তিনিজনকৈ আলফা সদস্য গ্ৰেপ্তাৰ হোৱাৰ পিছতেই বা লিংকমেন উদ্ধাৰ হোৱাৰ পিছতেই গ্ৰেপ্তাৰ হোৱাৰ পিছতেই অধিক তৎপৰ কৰা দেখিবলৈ পোৱা গৈছে গুৱাহাটী মহানগৰীৰ যি সুৰক্ষা ব্যৱস্থা